মা, মই নন্দিতাই কৈছোঁ। তুমি নাকান্দিবা মা, কিমান আৰু কান্দিবা? সৰুৰে পৰা দেখি আহিছোঁ তোমাৰ জীৱন সংগ্ৰাম, আৰু এতিয়া মোক লৈ নাকান্দিবা মা, নাকান্দিবা। তুমিতো জানাই, জন্ম হ'লে এদিন মৃত্যু, কোনোবা আগত আৰু কোনোবা পাছত। সপোনৰ জখলা বগাই আকাশৰ তৰা চুব মন আছিল মা, ঠুনুকা আছিল জখলা, বগাব খোজোতে ভাগি পৰিল। বহুত মনত পৰিছিল তোমালৈ, মা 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 বুলি চিঞৰিছিলোঁ বৰকৈ। তোমাৰ মুখনি এবাৰ চাবলৈ নাপালোঁ। দেউতা, তুমি কিয় দুৰ্বল হৈ পৰিছা? কিয় কান্দিছা দেউতা ইমানকৈ? তুমি এইটো বুজাব লাগিব মাক। মা নাৰী দেউতা, বৰ কোমল মনৰ, নোৱাৰে এৰি থাকিব বুকুৰ আমঠু। কিন্তু তুমিতো পুৰুষ হয়, পাৰিব লাগিব ধৈৰ্য ধৰিব, সাহস দিব মা। আস্মিনা, তই ভালে আছ? কুশলে থাক। মোৰ বাবে তয়ো আজি ঘূণীয়া হলি। মোৰ আধৰুৱা সপোনবোৰ তই পূৰণ কৰিবি দেই। ৰাতি দেৰিলৈকে কিন্তু অনলাইন নাথাকিবি, ডাটা অফ কৰি পঢ়িবি। এতিয়া মাথো পঢ়িবি আৰু পঢ়িবি। দাদা, বৌ, বাই, তহঁতে দুখ নকৰিবি অ'। মোৰ সময় হ'ল, আহিলোঁ। মা দেউতাক চাবি, মই তহঁতৰ মনৰ মাজত আছিলোঁ, আছোঁ আৰু চিৰদিন জীয়াই থাকিম। তহঁতৰ নন্দিতাই আকৌ জনম ল'ম। মা, তুমি নাকান্দিবা মা, নাকান্দিবা। নন্দিতা, তুমি যদি আছা কুশলে থাকা, শান্তিত থাকা। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালোঁ। তোমাৰ মৃত্যুৱে সকলোকে কন্দুৱাই গ'ল। বুকুৰ মাজত বেদনা, কেৱল বেদনা। তুমি আকৌ আহিবা নন্দিতা, তুমি আকৌ আহিবা। তোমাৰ হাঁহি ভৰা মুখখনি সদায় জিলিকি ৰ'ব আমাৰ মাজত।